কোভিড আহিল, বিশ্বজুৰি ঘোষণা হল লকডাউন, কৰ্মসংস্থাপন হেৰুৱালে বহুলোকে, বহিৰাজ্যত কৰ্মসংস্থাপন হেৰুৱাই অসমলৈ উভতি আহিল লাখ লাখ লোক। তেনে সময়ত ৰাজ্যখনৰ শ্ৰমিক কৃষক সমাজৰ বাবে ভাল খবৰ আনিছিল পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে। ব্যতিক্ৰমী পদক্ষেপেৰে অতিৰিক্ত কৰ্মদিন সৃষ্টিৰ লগতে লকডাউনৰ সময়ত দিশহাৰা হোৱা প্ৰায় 6 লাখ লোকক দিলে জব কাৰ্ড। MGNREGA চমুকৈ মনৰেগা অভিযানত সামৰি লৈছে কেইবালাখো নতুন কৰ্মসন্ধানীক। প্ৰথম কথা হ'ল, যেতিয়া পেণ্ডেমিক ছিটুৱেশ্যন ষ্টাৰ্ট হ'ল তেতিয়া বহুত বাহিৰৰ মানুহ অসমলৈ আহিবলৈ আৰম্ভ কৰিলে, আৰু অসমলৈ যেতিয়াই আহিবলৈ আৰম্ভ কৰিলে তেতিয়াই আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক মাতি নি এই কথাটো আলোচনা কৰিছিল যে এনেকুৱাকৈ যে প্ৰব্ৰজিত শ্ৰমিক আহিছে কি কৰিব পৰা যায়। আৰু আমি ইয়াত আলোচনা কৰি আৰু চৰকাৰৰ অনুমোদন সাপেক্ষে আমি এটা ছফ্টৱেৰ ডেভেলপ কৰিলোঁ, ছফ্টৱেৰটোৰ নাম দিলোঁ সম্পৰ্ক। লকডাউনৰ বাবে কৰ্ম হেৰুৱাবলগীয়া হোৱা লোকসকলক সকাহ দিয়াৰ বাবে মুকলি কৰা হৈছে সকাহ নামৰ এটা বিশেষ এপ। ইয়াৰ দ্বাৰা অসমৰ বাহিৰত কাম কৰি থকা আৰু কোভিড পৰিস্থিতিৰ বাবে উভতি অহা লোকসকলক সংগঠিত কৰি তেওঁলোকক জব কাৰ্ড দিয়াৰো পদক্ষেপ লোৱা হৈছে। আমাৰ গাঁও পঞ্চায়ত পৰ্যায়লৈকে, ৱাৰ্ড লেভেল পৰ্যায়লৈকে আমি প্ৰত্যেককে আমি এনেকুৱা কৰিলোঁ, যিসকল মানুহ য'ৰ পৰা আহিছে, কেতিয়া আহিছে, কিহেৰে আহিছে, ক'ত আছিলে, কি কাম কৰিছিলে, সেই কাম কৰোঁতে কিবা ট্ৰেইনিং লৈছিলে নেকি, এনেকুৱা সকলো কথাবোৰ আমি গোটেই কথাবোৰ প্ৰতিফলিত হোৱাকৈ আমি এটা ছফ্টৱেৰ জেনেৰেট কৰিলোঁ, আৰু সেই ছফ্টৱেৰ জৰিয়তে আমি ইতিমধ্যে তেওঁলোকৰ পৰিসংখ্যা ল'বলৈ আৰম্ভ কৰিলোঁ। আৰু সেই পৰিসংখ্যা মতে আমাৰ শ্ৰমিকৰ লগত ৰিলেটেড যিমানখিনি মানুহ আছে, যি মানে এনৰেগা বা প্ৰাইম মিনিষ্টাৰ আৱাস যোজনাত যিসকলে কাম কৰিব পাৰে, মেচন হিচাপে বা কাঠমিস্ত্ৰী হিচাপে বা যোগালী হিচাপে যিধৰণে কাম কৰিব পাৰে, তেনেকুৱা মানুহৰ সংখ্যা আমি প্ৰায় 80,000 তেনেকুৱা আমি পালোঁ। এইবাৰ কৰ্মদিনৰ সংখ্যাৰ লক্ষ্য অভিলেখ সংখ্যকভাৱে 90% সম্পূৰ্ণ কৰা হৈছে। 5.50 লাখ শ্ৰমিকৰ বাবে সৃষ্টি কৰা হৈছে 5.44 কোটি কৰ্মদিন। যোৱা বৰ্ষত MGNREGAৰ মুঠ বাজেট 2,000 কোটি টকা আছিল, যদিও এইবাৰ 25% ব্যয়েৰে বৃদ্ধি হ'ব 3,000 কোটি টকা। ব্যক্তিগত আৰু সামাজিক সম্পত্তি সৃষ্টিটো এই বিনিয়োগে যোগাইছে বিশেষ অৰিহণা। প্ৰায় 300 কোটি টকাৰ মেটেৰিয়েলছৰ বিল আমি দিলোঁ, আৰু এই বছৰটো গোটেইখিনি শেষ হোৱাৰ সময়ত আমি ভাবিছোঁ প্ৰায় 3,000 কোটি টকাৰ বিনিয়োগ গ্ৰাম্য অৰ্থনীতিত। ৰাজ্যত সক্ৰিয় জব কাৰ্ডৰ সংখ্যা 33.11 লাখ, সক্ৰিয় শ্ৰমিকৰ সংখ্যা 50.24 লাখ। আপোনালোকক জনাবলৈ পাই আমি সুখী যে মহাত্মা গান্ধী এনৰেগাৰ অধীনত আমি ইতিমধ্যেই 5.5 লাখ শ্ৰমিকক আমি নতুনকৈ আমি এই ইয়াত আমি কাম দিব পাৰিছোঁ। তাৰ ওপৰঞ্চি 5.44 কোটি আমি মেণ্ডেজ বুলি কোৱা হয়, আমাৰ টোটেল মেণ্ডেজেই আছিল গোটেই বছৰটোৰ কাৰণে 31 মাৰ্চ 2021লৈকে আমাৰ টোটেল মেণ্ডেজ আছিলে 6.50 কোটি। ইতিমধ্যে আমি 5.44 কোটি মেণ্ডেজ আমি ক্ৰছ কৰিলোৱে। জানুৱাৰী মাহত আমাৰ এই গোটেই 6.5 কোটিৰ যিটো লেবাৰ বাজেট মেণ্ডেজ আমি জেনেৰেট কৰিব লাগে, সেইটো আমাৰ ক্ৰছ হৈ যাব। ইয়াৰ অৰ্থ এইটো যে পেণ্ডেমিকৰ সময়ত যিটো অৰ্থনৈতিক মন্দাৱস্থাৰ সৃষ্টি হৈছে তাৰ পৰিত্ৰাণ পাবলৈ আমাৰ গাঁৱৰ শ্ৰমিক আৰু দুখীয়া খেতিয়ক বা দুখীয়া লোকে এনৰেগা আঁচনিৰ সহায় লৈছে। এতিয়াও শ্ৰমদিন আৰু সক্ৰিয় শ্ৰমিকৰ সংখ্যা বৃদ্ধিৰ সুযোগ স্পষ্ট হৈ আছে। দেশৰ গ্ৰামাঞ্চলত নিয়োগ সৃষ্টিৰ ক্ষেত্ৰত বিশেষ অৰিহণা আগবঢ়াই অহা মনৰেগা অভিযানৰ সফল প্ৰয়োগ পৰিলক্ষিত হৈছে অসমত। গুৱাহাটীৰ পৰা নয়নজ্যোতি ভূঞাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত, অসম।